যোৱাকালি ঘোষণা হ'ল সদ্য ঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফল আৰু এই ফলাফলক লৈ ৰাজ্যজুৰি আচলতে ব্যাপক আনন্দ দেখিবলৈ পোৱা যায় সমান্তৰালভাৱে শিক্ষানগৰী পাঠশালতো উখল মাখল পৰিৱেশ কিন্তু ব্যতিক্ৰমভাৱে সাতত্ৰিছ বছৰ মূৰত এইবাৰ অসমৰ দহটা স্থান উঠাই দিয়া হৈছে যদিও জিলাভিত্তিক পাৰ্চেণ্টেজ এইবাৰ শতাধিক হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বজালী জিলাৰ বাঘমাৰাত আৰু বাঘমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়তো এইবাৰ যি উচ্চতৰ মাধ্যমিকৰ যি ফলাফল সেই ফলাফলক লৈ সন্তোষিত হৈ পৰা পৰিলক্ষিত হৈছে বিদ্যালয়খনৰ পৰা চৌষষ্ঠিগৰাকী ছাত্ৰ ছাত্ৰীয়ে এইবাৰ তেখেতসকলৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু আটাইকেইগৰাকীয়ে পৰীক্ষাত উত্তীৰ্ণ হৈছে সমান্তৰালভাৱেই তেখেতসকলে ভাল ফলাফল দেখুৱাত শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ইয়াৰ প্ৰধান শিক্ষকগৰাকী আছে তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব বাইদেউ আচলতে এশ শতাংশ উত্তীৰ্ণ এইবাৰ আপোনালোকৰ বিদ্যালয়ৰ পৰা হৈছে কেনেধৰণৰ ফলাফল হৈছে হয় বাঘমেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা এইবাৰ আমি এশ শতাংশ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ আমি আনন্দিত আৰু গৌৰৱান্বিত হৈছোঁ আমাৰ ছাত্ৰ ছাত্ৰী আছিল চৌষষ্ঠিগৰাকী চৌষষ্ঠিগৰাকীৰ চৌষষ্ঠিগৰাকী উত্তীৰ্ণ হৈছে তাৰে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে পোন্ধৰগৰাকী দ্বিতীয় বিভাগত বিয়াল্লিছগৰাকী তৃতীয় বিভাগত সাতগৰাকী আগৰ যি আপোনালোকৰ ৰিজাল্টৰ যি ফলাফল আছিল সেই ফলাফল আৰু এতিয়াৰ ফলাফলক লৈ কি ক'ব আচলতে আমি আচলতে ধাৰাবাহিকভাৱে তিনি বছৰ এশ শতাংশই উত্তীৰ্ণ হৈ আছোঁ প্ৰথম দুহেজাৰ বাইছত উত্তীৰ্ণ হৈছিল আমাৰ এশ শতাংশই তাৰে বিয়াল্লিছগৰাকীয়ে প্ৰথম বিভাগ পাইছিল আৰু এইবাৰ যিহেতু ভিতৰত হায়েষ্ট মাৰ্ক পাবলৈ সক্ষম হৈছিল ইকনমিক্সত নাইণ্টি নাইন পাৰ্চেণ্টেজ পাবলৈ সক্ষম হৈছিল আৰু যোৱা বছৰো আমাৰ এশ শতাংশই উত্তীৰ্ণ হৈছিল যোৱা বছৰত আমাৰ একৈছগৰাকীয়ে প্ৰথম বিভাগ পাইছিল গতিকে আমি অতি আনন্দিত হৈছোঁ এই ফলাফলক লৈ বাৰ ঘণ্টাৰ আগমুহূৰ্তত শিক্ষামন্ত্ৰীগৰাকীয়ে এটা টুইটযোগে ৰিজাল্ট ঘোষণাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আপোনালোকে জানিবলৈ পাইছিল কিন্তু গম পাইছিল নে নে আচলতে অসমৰ যি দটা স্থান সেই দহটা স্থান এইবাৰ নাইকিয়া হ'ব আমি টিভিত পাইছিলোঁ টিভিত পাই আমি গম পাইছিলোঁ আৰু দহটা দহটা স্থান যে নোহোৱা হ'ব সেই সেই স্থান নোহোৱাৰ ক্ষেত্ৰত আচলতে ছাত্ৰ ছাত্ৰীসকলৰ কিবা মনোবল ভাঙি যাব নেকি আচলতে এনে আপুনি কি ক'ব ইয়াৰ ধনাত্মক আৰু ঋণাত্মক দিশ কি বুলি ভাবে মই কিন্তু নাভাবোঁ ভাঙি যাব বুলি কাৰণ কেতিয়াবা কেনেকুৱা হয় এজন ছাত্ৰই এক নম্বৰৰ কাৰণে স্থান লাভ নকৰে তাৰ ফলত তেওঁ বহুত অশান্তিত ভোগে আৰু কিছুমান ছাত্ৰ ছাত্ৰীটো মৃত্যুমুখতো পৰে গতিকে স্থান নোহোৱাটো আমাৰ মোৰ ফালৰ পৰা মই ঠিকেই ভাবিছোঁ এগৰাকী ছাত্ৰী আছে তেখেতৰ পৰা জানিব বিচাৰিম কি ক'বা তোমাৰ ৰিজাল্টক লৈ সুখিনি আচলতে নমস্কাৰ মোৰ নাম শ্ৰী দীপাস্মিতা কলিতা মই বাঘমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত যোৱাকালি ৰিজাল্ট দিছে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছোঁ ভবামতে ৰিজাল্ট নহ'ল যদিও মই খুবেই আনন্দিত হৈছোঁ আৰু ইয়াৰ আন এই ফল সফল হ'বলৈ মোক ছাৰ মেমসকলে বহুতখিনি সহায় কৰিছে বহুতখিনি সহায় কৰিছোঁ ধুনীয়াকৈ ক্লাছবোৰ কৰিছে পৰৱৰ্তী কি হোৱাৰ সপোন আছে তোমাৰ মোৰ এজন টিচাৰ হ'বলৈ সপোন আছে পাৰ্চেণ্টেজ যিহেতু তোমাৰ অলপ আৰু কম হোৱা বুলি কৈছা কেনেধৰণে আৰু পৰৱৰ্তী সময়ত আৰু ভাল ফলাফল দেখুৱাক লৈ তুমি কি ক'বা মোৰ ভবামতে ৰিজাল্ট নহ'ল গতিকে মই মোৰ সেই সপোনত উত্তীৰ্ণ হ'বলৈ মই আৰু অলপ চেষ্টা কৰিম চেষ্টা কৰিব লাগিব শিক্ষক শিক্ষয়িত্ৰীৰ সমান্তৰালভাৱে ছাত্ৰীগৰাকীয়েও কিছু কথা ব্যক্ত কৰিছে আন এগৰাকী শিক্ষক আছে তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব ছাৰ আপোনালোকৰ বিদ্যালয় পৰম্পৰা অক্ষুন্ন ৰাখি এইবাৰ এশ শতাংশ উত্তীৰ্ণ হৈছে কি ক'ব নিজকে সন্তুষ্টিত নমস্কাৰ পোনপ্ৰথমে মই নিউজ লাইভক মই ধন্যবাদ জনাইছোঁ আজিৰ এই প্ৰতিবেদনখন গুৰুত্ব কাৰণে আচলতে আমাৰ খুবেই ভাল লাগিছে যদিওবা আমাৰ এশ শতাংশ উত্তীৰ্ণ হ'ল প্ৰথম বিভাগত আমাৰ পোন্ধৰজনে পালে তাৰ এজন ছাত্ৰ আৰু বাকীকেইজন ছাত্ৰী আৰু আমাৰ হিচাপত তাতো দহজন মানে পাব লাগিছিল এইখিনিতে আমাৰ গোটেইখিনিকে মই জনাই শুভেচ্ছা জনাইছোঁ আমাৰ ছাৰ বাইদেউসকলে যথেষ্ট কষ্ট কৰে ক্লাছবিলাকো ভালকৈ হয় আৰু আমি যিমানখিনি পাৰোঁ তেওঁলোকক আমি এশ শতাংশই উজাৰি দিবলৈ চেষ্টা কৰোঁ আমাৰ অৱশ্যে কিছু এই ক্ষেত্ৰত আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বিভিন্ন ধৰণৰ অসুবিধা আছে আপোনালোকৰ এই প্ৰতিবেদনৰ জৰিয়তে মই আহ্বান জনাম

অনাগত দিনত আমি আকৌ ভাল ৰিজাল্ট কৰি পেলাই আমি স্কুলখনলৈ গৌৰৱ কৰি আনিবলৈ সক্ষম হ'ম ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক শিক্ষয়িত্ৰী সুচাৰুৰূপে আছে বুলি ভাবেনে আছে এতিয়া আমাৰ গোটেইখিনি ছাবজেক্টৰে আমাৰ শিক্ষক শিক্ষয়ত্ৰী আছে আৰু আমাৰ ভকেচনেল কৰ্চৰো আমাৰ দুটা ছাবজেক্ট এডিশ্যনেল ইয়াতে আছে গতিকে এডভান্স চাইমছকে ধৰি আমাৰ গোটেইখিনি ছাবজেক্টৰে শিক্ষক আমাৰ যথেষ্ট আছে গতিকে ইয়াত শিক্ষকৰ আমাৰ অভাৱ নাই আমাৰ অভাৱ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু আন কিছু আনুসংগিক অভাৱ আছে সেইখিনি যদি আমাৰ চৰকাৰে পূৰণ কৰি দিয়ে তেনেহ'লে আমাৰ অনাগত দিনত বাঘমৰাখনে আৰু বেছি আসনৰ ফল লাভ কৰিব বুলি মই ভাবোঁ পৰিচালনা সমিতিৰ এগৰাকী বিষয়ববীয়া আছে তেখেতৰ পৰা জানিব বিচাৰিম শিক্ষক শিক্ষয়িত্ৰীসকলে যেনেধৰণে আশা সুচাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে তেনে ফলশ্ৰুতিত আজি এশ শতাংশ উত্তীৰ্ণ হৈছে কি ক'ব আচলতে হয় জয় জয়ন্তে আমাৰ তৰফৰ পৰা আপোনালোকক ধন্যবাদ জনাইছোঁ আমি আজি আনন্দিত হৈছোঁ যে বাঘমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এখন চৰকাৰী স্কুলত য'ত নেকি আমাৰ অতি দুখীয়া পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত শিক্ষা গ্ৰহণ কৰে আৰু তেনে অৱস্থাত আমাৰ চৌধুৰী বাইদেউৰ অধ্যক্ষতাত ইয়াৰ ছাৰ বাইদেউসকলৰ দানা দ্বাৰা শিক্ষাদানৰ পিছত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যিখিনি নেকি ফলাফল আগবঢ়াইছে সেই ক্ষেত্ৰত আমি বাঘমাৰা অঞ্চলৰ ৰাইজ আনন্দিত হৈছোঁ আৰু ছাৰ বাইদেউসকলক ধন্যবাদ জনাইছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক শুভেচ্ছা জনাইছোঁ তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ পৰিচালনা সমিতিৰ বিষয়ববীয়াৰ সমান্তৰালভাৱে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ পৰা তেখেতসকলৰ যি উচ্চতৰ মাধ্যমিকৰ যি ফলাফল সেই ফলাফল সন্দৰ্ভত কিছু কথা জানিবলৈ প্ৰয়াস কৰিলোঁ তেখেতসকলে সংবাদ মাধ্যমযোগে এটা কথা উল্লেখ কৰিলে যে তেখেতসকলৰ আন্তঃগাঁথনিৰ কিছু উন্নয়নৰ ক্ষেত্ৰত চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমিও ডি এন ইউজ প্লাছৰ জৰিয়তে অসম চৰকাৰৰ লগতে শিক্ষা বিভাগক এটি অনুৰোধ জনাইছোঁ যে বিদ্যালয়খনত যিসমূহ আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত কৰণীয় আছে সেইসমূহ কৰি দিব লাগে আৰু পৰম্পৰাগতভাৱেই তেখেতসকলৰ যি এশ শতাংশ উত্তীৰ্ণ এই উত্তীৰ্ণ পৰৱৰ্তী সময়তো যাতে অক্ষুন্ন থাকে তাকে কামনা কৰিছোঁ